हेलो गाइस আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই এতিয়া ইমান গৰম পৰিছে, আজি কি কৰিম আপোনালোকক দেখুৱাই আছো, চাই থাকিব। এইটো মাঘৰ ফুলদানি ৰুই থৈ দিয়া আছে, এইটো নিজৰ মাঘৰ আহিছো। এইটো চাওক কিমান ধুনীয়াকৈ ওলাইছে ফুল, এয়া হৈছে ধুনীয়াকৈ বহলি গৈছে, পুৰা বহল হৈ পেলাই হৈছে হালধীয়া। এতিয়া মই গৈ আছোঁ নেমু টেঙা ছিঙিবলৈ। গুলনেমু আমাৰ ঘৰৰ দুটা জেগাত আছে, এতিয়া মানে আৰু এটা জেগাত মানে নেমু টেঙা গছত আহি আছোঁ, নেমু টেঙা ছিঙিম। এতিয়া আমাৰ মানে পাকঘৰ কাম কৰি আছে, কি গৰমত, ইমান গৰমত কি কৰিম, চৰবতকে খাওঁ আৰু তাকে ভাবিছোঁ নেমু টেঙা গুলনেমুৰে আজি চৰবত খাম, আপোনালোকক দেখুৱাই আছোঁ। এইটো চাওক কিমান লমা লমাকৈ লাগি আছে আমাৰ গুলনেমু, আমাৰ ঘৰৰ এইটো আগফালটো। এইটো মানে গজালি মাৰিবলৈ এনেকৈ বান্ধি দিছে, মানে এইটো কাটিং কৰি পেলাই ৰুব, আৰু এনেকৈ কাটিং কৰিলে মানে সোনকালে পুলি হয় আৰু ফল ধৰে, সেইটো কাৰণে এনেকৈ বান্ধি দিছে গোবৰ লগাই। এতিয়া মানে আজি গুলনেমুৰ পৰাই চৰবত খাম, আৰু ইমান গৰম পৰিছে নহয় আজি। চাওক এইটো অলপ ডাঙৰ হৈছে, এইটোকে কাঁইট খুচিলে। চৰবতো খাম আৰু এনেকৈ মানে খাম জলকীয়া দি। এতিয়া মই বহুত টেষ্ট লাগে, আগতে কলেজৰ পৰা আহিও মই এনেকৈ খাইছিলোঁ, আৰু ইমান ডাঙৰ হোৱা নাই বাৰু। এইফালে আমাৰ বাৰীটো আছে, এয়া পাণ গছটো আগৰ ভিডিঅ'ত দিয়া আছিলে, আগত এবাৰ দেখুৱাইছিলোঁ ঘৰত আহোঁতে। ছিঙি লওঁ ৰ। মায়ে বাগানত দাৱাই দিবলৈ এয়া যোগাৰ কৰিলে, ইউৰিয়া, নিমখ অলপ, চেনি অলপ লৈ লৈছোঁ, ইয়াতে ৰাখি দিছোঁ বস্তুখিনি। এখন বাগানখন দেখুৱাই দিছোঁ, মায়ে সাৰ দি আছে এইফালে, চাই লওক। এইটো আমাৰ বাগান পাত ছিঙা হৈ গৈছে যোৱাকালি, সাৰটো দি দিছে ইউৰিয়া আৰু ডিপি দি ডিপি দি দিছে এইখন। কৈ দিয়া তোমাক কেনেকুৱা লাগিছে, কৈ দিয়া। মিঠা ভাল লাগি গৈছে, ঠাণ্ডা লাগি গৈছে, একদম ধুনীয়া আছে। নিমখ চিমখ আৰু চেনি অলপ দি দিছোঁ, কিমান ভাল লাগি গৈছে। গুলনেমুৰে, আমাৰ কাজি নেমু নাই যে, সেইটো কাৰণে গুলনেমুৰে খাই দিছোঁ আৰু আপোনালোকেও খাই চাব, কিমান মজা লাগে। এতিয়া আমি নেমু টেঙা জলকীয়া নিমখ দি খাম। চৰবতটোতো খাই দিলোঁ, চৰবতটো খাই এতিয়া এইটো খাম। এইটো আগতো খাইছিলোঁ, গৰম দিনত কিমান ভাল লাগে খাই। এতিয়া আপোনালোকে চাই থাকিব কেনেকৈ খাওঁ। তই খাবিনে? খাম, চাই থাকিব আপোনালোকে। আমি এতিয়া গুলনেমু খাম, বহুত গৰম, থাকিব নোৱাৰি গৰমত, কি খাম কি নাখাম লাগি আছে। সেইকাৰণে গৰমৰ কাৰণে মানে নেমু টেঙা খোৱাটো পেটৰ কাৰণে ভাল, আৰু আমি এতিয়া খাম। জলকীয়া দি খাম। আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰাকে। জলকীয়া লৈ লৈছোঁ, লগতে খাম আৰু মিহি মিহিকৈ কাটি লৈছোঁ গুলনেমুখিনি। এইখিনি জলকীয়া কাটি হৈ গৈছে, ৰেডি হৈ গ'ল। আপুনি ইয়াক আগৰ পৰাই খাবলৈ লৈছোঁ আমি।
ই কেনেকে খাইছে খাই চাব আপোনালোকো এবাৰ অলপ ওচৰ মুখটোকো দেখা দিম হল মাষ্ট গৰমত গেলি গৈছোঁ খাই ল'লোঁ এতিয়া আলহী আহিব আছে ভণ্টিহঁতে আহি আছে ভণ্টি যোৱাই তো ভিডিঅ'টো মই ইমানতে শেষ কৰিলোঁ আজি আপোনালোকক মই এইটো টেঙা খোৱাটোকে দেখুৱাবলৈ ভিডিঅ'টো বনাই দিলোঁ আৰু আপোনালোকে চাই কেনে পালে ভাল পালে যদি লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু বেল আইকনটি প্ৰেছ কৰি দিব বাই বাই বাই